বিশ্বর বজাৰলৈ মাজুলীর রঙা বাও চাউল বিদেশৰ বজাৰত খলকনি তুলিছে এই বাও চাউলে চীন জাপানকে ধৰি বহুকেইখন ৰাষ্ট্ৰলৈ বাও চাউলৰ ৰপ্তানি প্ৰচুৰ পৰিমাণে জিংক আৰু আইৰণৰে সমৃদ্ধ এই বিত চাউল বিশ্বৰ বৃহত্তম নদীদ্বীপ মাজুলীৰ বিশুদ্ধ প্ৰাকৃতিক পৰিৱেশত বিশেষকৈ কোনো ৰাসায়নিক সাৰ কীটনাশক আদি প্ৰয়োগ নকৰাকৈ কৰা হৈছে ৰঙা বাও ধানৰ খেতি এই ৰঙা বাও ধান বৰ্তমান বিবেচিত হৈছে মাজুলীৰ আন এক ঐশ্বৰ্য ৰূপে ৰেড ৰাইচৰ এনে গুণাগুণৰ ক্ষেত্ৰত আপোনাৰ এক নম্বৰ কথা হ'ল কি জিংক আৰু আইৰণ এই দুটা বেছি পৰিমাণে আছে আৰু এইটোতো জানে আপুনি এটা আনপলিছ হয় ইয়াত পলিফেনলছ এন্থ'চিয়ানিন এইবোৰ আছেই প্লাছ এইটো শ্ৰীলংকাত ইয়াত ইউজ বেছি হয় চাইনাত নুডলছ হিচাপে ইউজ কৰে মেডিচিনেল হিচাপে ভেলু আছে ইয়াৰ এনেকৈ বিভিন্ন দেশত ইয়াৰ গুৰুত্ব আছে গুৰুত্বপূৰ্ণ কথাটো হ'ল বানে ধোৱা মাজুলীৰ দ পথাৰ বাও ধানৰ বাবে উপযোগী নেঘেৰী অমনা দেউৰী বাও কোকোৱা মৈমনচিঙা আদিক সহজে পানীয়ে ক্ষতি কৰিব নোৱাৰে এনে পৰিপ্ৰেক্ষিতত মাজুলীত ৰঙা চাউল প্ৰতি বছৰে উৎপাদন হয় 80,000 কুইণ্টলৰো অধিক নিজামবাৰে এজন ডাঙৰ এক্সপৰ্টাৰ হৈ তেখেতৰ লগত যোগাযোগ ৰাখিছিলোঁ আৰু তেওঁৰ যোগাযোগৰ পাছত তেওঁ আমাক কেইখনমান বেলেগ বেলেগ দেশলৈ পঠাব অষ্ট্ৰেলিয়া USA বেলজিয়াম জাপান তাৰ মাৰ্কেটৰ পৰা ফিডবেক অহাৰ পাছত হয়তো আমি যদি ভগৱানে সহায় কৰে আৰু আপোনালোকৰ সকলোৱে সহযোগ হয় আমি হয়তো এটা লাৰ্জ কোৱান্টিটিছত পঠাব পাৰিম যিহেতু আমাৰ ইয়াত এৰাউণ্ড 80,000 কুইণ্টেল প্লাছ মানে ৰঙা চাউলটো হয় এতিয়া বিশ্বৰ বজাৰলৈ উলিয়াই দিয়া হৈছে এই ৰঙা চাউল মাজুলী জিলাৰ কৃষি বিভাগ এপাৰ্ট আৰু মাজুলী ৰিভাৰ বেংক ফাৰ্মাৰৰ প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ উদ্যোগত বুধবাৰে 20 কুইণ্টেল ৰঙা চাউল আনুষ্ঠানিকভাৱে প্ৰেৰণ কৰা হয় বিদেশলৈ আউনীআটী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এখন সভা অনুষ্ঠিত কৰি জিলাখনৰ অতিৰিক্ত উপায়ুক্ত বিপুল দাস প্ৰাক্তন যুটীয়া সঞ্চালক ডক্টৰ ইমৰাণ হুছেইন আৰু কৃষি বিভাগৰ বিষয়া কৰ্মচাৰীৰ উপস্থিতিত ফ্লেগ অফ কৰি চাউল প্ৰেৰণৰ কাৰ্যসূচী শুভাৰম্ভ কৰে খুবেই ভাল দিন এটা বৰ সুন্দৰ পদক্ষেপ আশা কৰিছোঁ এই 20 কুইণ্টল ৰাইচে ইন ফিউচাৰ মাজুলীৰ কাৰণে এটা বিগ এক্সপৰ্ট হিচাপে গঢ়ি উঠিব আৰু লগতে আশা কৰিছোঁ মই ৰিকুৱেষ্ট কৰিছোঁ কৃষি বিভাগক অন্যান্য প্ৰডাক্টো আছে সেইখিনিকো আপোনালোকে কমাৰ্চিয়েলাইজেশ্যনৰ কাৰণে মাৰ্কেটৰ কাৰণে লগতে আমাৰ এডভাইজাৰ আছে হুছেইন ডাঙৰীয়া তেখেতে মই ভাবোঁ নেক্সট পদক্ষেপ আৰু প্ৰডাক্ট ইনক্লুড কৰি কমাৰ্চিয়েলাইজেশ্যনত মাজুলীক আগবঢ়াই লৈ যাব যথেষ্ট স্কোপ আছে উল্লেখযোগ্য যে এইবিধ চাউলক জিংক আৰু আইৰণৰ মাত্ৰা অধিক বেছি হোৱাৰ বাবে বিদেশৰ বজাৰত ব্যাপক চাহিদা মাজুলীৰ এই ৰঙা বাও প্ৰথম অৱস্থাত অষ্ট্ৰেলিয়া আমেৰিকা জাপানলৈ প্ৰেৰণ কৰা হৈছিল 20 কুইণ্টেল ৰঙা বাও য'ত প্ৰতি কিলো চাউলৰ বিপৰীতে খেতিয়কে লাভ কৰিছে 70 টকাকৈ এই কৃষকসকলৰ বাবে এটা গৌৰৱৰ দিন বুলিয়ে ক'ব পাৰি যিহেতু আমাৰ এই মাজুলীৰ উৎপাদিত ৰঙা বাও চাউল বিদেশলৈ পোনপ্ৰথমভাৱে ৰপ্তানি হ'ব সেয়েহে কৈছোঁ মাজুলীবাসীৰ বাবে এটা আজি গৌৰৱৰ দিন ধানৰ সমান্তৰালভাৱে বীজহীন নেমু কঁঠাল নহৰু কণিধান সৰিয়হৰ তেল আদিকো পৰ্যায়ক্ৰমে বিদেশৰ বজাৰলৈ নিয়াৰ পৰিকল্পনাৰ কথা জানিব পৰা গৈছে মাজুলীৰ ৰিভাৰ বেংক ফাৰ্মৰ প্ৰডিউচাৰ কোম্পানী লিমিটেডত মুঠ 72টা কৃষক গোট আৰু 20জনকৈ মুঠ 540গৰাকী কৃষক জড়িত হৈ আছে ৰঙা চাউলৰ লগতে সৰিয়হ তেলৰ এটা প্ৰকল্পও বৰ্তমান নিৰ্মাণৰত অৱস্থাত আছে এটা হ'ল আপুনি আমাৰ ইয়াত থকা নহৰুটো বহুত বেছি নাই বাৰু 10,000 কুইণ্টেল হয় আমাৰ মেইনলি মাষ্টাৰ্ডটোতো আমি বেলেগ ধৰণে পেকেজিঙত যাম পেকেজিঙৰ পৰা বেলেগ বেলেগ ৰাস্তা কৰিব পাৰোঁ নেকি 2 নম্বৰ মাষ্টাৰ্ড আৰু মানে ইয়াত কৈছে গুড় প্ৰায় 25,000 কুইণ্টেল হয় আপুনি জানে আমি কি ভাবিছোঁ ৰিভাৰ বেংকৰ মাজেদি ইনিচিয়েলি প্ৰায় 2 লাখ মানৰ আমি সৰু সৰু পেকেট গাঁওবিলাকত দিম মানে পেকেটিং কৰাই দিম আৰু সেই পেকেটিংবিলাকৰ পৰা দূৰলৈ মাৰ্কেট কৰি বোথ ছাইড FPC প্লাছ ফাৰ্মাৰজনক আমি ইনকামটো বঢ়োৱা এটা টাৰ্গেট কৰিছোঁ শেহতীয়াকৈ বিশ্বৰ বজাৰত ৰঙা বাও চাউলৰ উল্লেখনীয় চাহিদাই এতিয়া মাজুলীৰ কৃষকসকললৈ কঢ়িয়াই আনিছে আশাৰ ৰেঙনি মাজুলীবাসীৰ বাবে এয়া নিশ্চয়কৈ এটা ভাল খবৰ স্থানীয় এইসমূহ খাদ্যবস্তুৱে বিদেশৰ বজাৰ দখল কৰি যোগানৰ ধাৰা অব্যাহত ৰাখিলে নিশ্চয়কৈ অধিক উপকৃত হ'ব পাৰিব মাজুলীৰ কৃষকসকল
মাজুলীৰ পৰা প্ৰশান্ত হাজৰিকাৰ প্ৰতিবেদন ইটিভি ভাৰত অসম।